মহানগরীত উচ্ছেদ অভিযান। রাস্তায় ঘাটে বেআইনিভাবে বহুয়া দোকান পোহারক পৌর নিগমর উচ্ছেদ অভিযান। জালুকবাড়ির সুন্দরবরীত গুয়াহাটী পৌর নিগমে চলালে উচ্ছেদ অভিযান। ভাঙি পেলোৱা হল বেআইনিভাবে পদপথ আর রাজপথত স্থাপন করা ২০খনের অধিক ব্যবসায় প্রতিষ্ঠান। দোকান বহি আছে, এইবিলাক দোকান এনেকে বহিবলৈ দিব নোৱাৰি, আৰু গতিকে মই গোটেই ব্যৱসায়খিনিক জনাইছো যে তেওঁলোকে অলপ চাইচিতি চলক, নতুবা আমি অন্যথা বিহিত ব্যৱস্থা ল'বলৈ বাধ্য থাকিম। বেআইনিভাৱে পদপথ ৰাজপথ দখলেৰে ব্যৱসায়িক প্ৰতিষ্ঠান স্থাপন কৰা লোকক কঠোৰ সকিয়নি দিলে পৌৰ নিগমে। ভৱিষ্যতে এনে প্ৰতিষ্ঠান পুনৰ স্থাপন কৰিলে আইনী ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি হুংকাৰ দিলে পৌৰ নিগমৰ বিষয়াই। আসলে পদপথত আমার কোনো নোটিশ দিব নালাগে, আৰু তেওঁলোকৰ হেতু মানে আমি যত ভেন্ডিং জোন থাকো তাতেহে তেওঁলোকক নোটিশ কৰিব লাগে। নো ভেন্ডিং জোনত কোনো আমাৰ নথিপত্র দিব নালাগে বা নোটিশ দিব নালাগে, তেওঁলোকক আমি সামগ্রীবিলাক উঠাই লৈ যাব পাৰোঁ। লক্ষণীয়ভাৱে একাংশ সুযোগ সন্ধানী লোকে পদপথ দখল কৰি ব্যৱসায়িক প্ৰতিষ্ঠান বহুৱাৰ বাবে মহানগৰীত সংকুচিত হৈ পৰিছে ৰাজপথ, যাৰ বাবে বৃদ্ধি পাইছে যানজট। সদ্যহতে এনে বাট পথসমূহৰ হেঙাৰ নিৰ্মূলৰ বাবে অভিযান চলাইছে পৌৰ নিগমে। কোনো ধৰণৰ আগতীয়া জাননী অবিহনে এনে বেদখলকাৰীসকলক উচ্ছেদ চলোৱা হ'ব বুলি ঘোষণা কৰিছে পৌৰ নিগমে। মালিগাঁৱৰ পৰা ৰাকিবুৰ ৰহমান, ৰিপৰ্ট নিউজ ১৮ অসম নৰ্থ ইষ্ট।